হেল্ল' মৰমৰ ছাত্ৰ-ছাত্ৰীসকল স্বাগতম জনাইছো পুনৰবাৰ ষ্টুডেণ্টছ আইম ফৰ ইউ ইউটিউব চেনেললৈ আৰু আজি আমি আৰম্ভ কৰিবলৈ লৈছো দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ টি ফ্ৰম আসাম পাঠটি গতিকে পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই পাঠটি সো টি ফ্ৰম আসাম মানে হৈছে অসমৰ চাহ Pranjal, a youngster from Assam, is Rajbir's classmate at school in Delhi. গতিকে ইয়াতে প্ৰাঞ্জল নামৰ এজন অসমৰ যুৱকৰ কথা কৈছে যি দিল্লীত পঢ়ে আৰু তো কি হয় ক্লাসমেট হয় মানে সহপাঠী হয় কাৰ ৰাজবীৰৰ গতিকে প্ৰাঞ্জল হৈছে অসমৰ এজন যুৱক আৰু ৰাজবীৰ আৰু প্ৰাঞ্জল একেলগে পঢ়ে স্কুলত একেলগে পঢ়ে দিল্লীৰ স্কুলত গতিকে হিহঁত দুয়োটাই ক্লাসমেট Pranjal's father is the manager of a tea garden in Upper Assam and Pranjal has invited Rajbir to visit his home during the summer vacation. গতিকে প্ৰাঞ্জলৰ দেউতা হৈছে এজন মেনেজাৰ চাহ বাগিচাৰ মেনেজাৰ তাকো কৰ আপাৰ আসামৰ উজনি অসমৰ এখন চাহ বাগিচাৰ মেনেজাৰ হয় প্ৰাঞ্জলৰ দেউতা গতিকে প্ৰাঞ্জলে এইবাৰ সামাৰ ভেকেশনত মানে গৰমৰ বন্ধত তেওঁৰ বন্ধু ৰাজবীৰক ইনভাইট কৰিছে হিহঁতৰ ঘৰলৈ বুলি অসমলৈ বুলি গতিকে তাৰ পিছতনো কি হল কি নহল এটা পাঠটো পঢ়িলে আমি ধুনীয়াকৈ বুজি পাম Chai garam garam chai a vendor called out in a high pitched voice গতিকে গৰম চাই বুলি তাৰ মানে কি এজন ভেন্ডৰ মানে হৈছে যেটো চাহ বিক্ৰী কৰা কিবা বিক্ৰী কৰা এই বিক্ৰী কৰা মানুহ বিক্ৰেতা বেপাৰী দোকানী গটিকে তেনেকুৱা চাহ দোকানী এজনে মানে গৰম চাই বুলি চিঞৰি আহি আছে খুব হাই পিচ ভয়েসত মানে চিঞৰি অহা ভয়েসত আৰু he came up to their window and asked chai sap তাৰ পিছত হি ভেন্ডৰজনে খিৰিকীৰ ওচৰত আহিছে হিহঁতৰ খিৰিকীৰ কাষত যেটো খিৰিকীৰ কাষত কোন বহি আছে প্ৰাঞ্জল এণ্ড ৰাজবৰ একচুয়ালি এতিয়া হিহঁতে দিল্লীৰ পৰা অসমলৈ আহি আছে গতিকে হিহঁত ট্ৰেইনত বহি আছে গতিকে এই খিৰিকীখনৰ কথা কোনো ঘৰৰ খিৰিকীৰ কথা কোৱা নাই এইটো খিৰিকীৰ কথা কৈছে ট্ৰেইনৰ খিৰিকী তোমালোকে জানাই নহয় ট্ৰেইন ষ্টেচন বিলাকত আমাৰ চাহ বেপাৰী বিলাক গৰম চাই কৈ চিঞৰি ফুৰে Give us 2 cups, Pranjal said. Ta Pranjale কৈছে হি ভেন্ডৰজনক যেটা হিহঁতৰ খিৰিকীৰ মুখলৈ আহিছিল হি ভেন্ডৰজনক কৈছে যে আমাক 2 কাপ দিয়া They sipped the steaming hot liquid almost everyone in their compartment was drinking tea too. তাৰ পিছত হিহঁতে কি কৰিছে প্ৰাঞ্জল আৰু ৰাজবীৰ দুয়োটা মানে কি সিপ মানে হৈছে হুহা আমাৰ চাহ যেনেকৈ হুহি খোৱা যায় তেনেকৈ মানে হি লিকুইডটো গৰম লিকুইড যেটো আছিল মানে চাহ আছিল গতিকে সেই লিকুইডটো হিহঁতে চাহখিনি মানে চুপি খাইছে almost everyone in their compartment was drinking tea too আৰু প্ৰায় almost বুলি কৈছে প্ৰায় গোটেইবিলাক মানুহকে যেটো হিহঁতৰ কম্পাৰ্টমেন্ট আছিল যেটো ডবা আছিল হিহঁতৰ ট্ৰেইনৰ যেটো কম্পাৰ্টমেন্ট আছিল সেই কম্পাৰ্টমেন্টত প্ৰায়বিলাক মানুহে কি খাইছিল চাহ খাইছিল অকল হিহঁতেই নহয় প্ৰায়ভাগ মানুহে চাহ খাইছিল Do you know that over 80 crore cups of tea are drunk every day throughout the world? Rajbir said. তাৰ পিছত ৰাজবীৰে কৈছিল চাহ খাই ৰাজবীৰে কৈছিল যে তুমি জানানে যে গোটেই অল পৃথিৱীত গোটেই ওয়াৰ্ল্ডত প্ৰত্যেক দিনাই প্ৰায় 80 crore cups মানে কিমান 80 কোটি কাপ চাহ খোৱা হয় গোটেই দিনটোত এটা মানে গড় হিচাপ গতিকে ৰাজবীৰে সেই কথাটো কৈছে তাৰ পিছত এক্সক্লেম প্ৰাঞ্জল কৈছে the really is very popular চাহটো সঁচাকৈ খুব জনপ্ৰিয় The train pulled out of the station. গতিকে ট্ৰেইনখন ষ্টেচনৰ পৰা pulled out মানে চলি আহিল Pranjal buried his nose in his detective book again. তাৰ প্ৰাঞ্জলে এখন ডিটেকটিভ বুক পঢ়ি আছিল ডিটেকটিভ বুক মানে হৈছে তোমালোকৰ যিবিলাক আমাৰ ডিটেকটিভ ষ্টৰী থাকে ন যত তোমালোকে সিআইডি চোৱা চাগে সিআইডি ডিটেকটিভ ষ্টৰী এইবিলাক মাৰ্ডাৰ হক চুৰি হক এনেকুৱা মানে ডিটেকটিভ গতিকে তেনেকুৱা ডিটেকটিভ এখন কিতাপ পঢ়ি আছিল গতিকে ট্ৰেইনখন চলাৰ লগে প্ৰাঞ্জলে আকৌ সেই কিতাপখনত মনোযোগ দিলে মানে কিতাপখন আকৌ পঢ়িবলৈ ধৰিলে Rajbir too was an ardent fan of detective stories ইভেন কি ৰাজবীৰও কিন্তু ডিটেকটিভ ষ্টৰিজৰ খুব এটা ভাল মানে কি অনুৰাগী হয় খুব ভাল পায় but at the moment he was keener of looking at the beautiful scenery কিন্তু এই সময়ত ৰাজবীৰে সেই কিতাপতকৈ বেছি মনোযোগ দিছে কত সেই খিৰিকীৰে মানে কি ধুনীয়া সিনাৰী বিলাক চাই যোৱা যেহেতু প্ৰথমবাৰ অসমত আহিছে গতিকে ট্ৰেইনৰ খিৰিকীৰে সেই গোটেই সিনাৰী বিলাক চাই যায় আছে গতিকে আজি তেওঁ ডিটেকটিভ ষ্টৰী যদিও ভাল পায় এই ডিটেকটিভ ষ্টৰীটো পঢ়া নাই It was green everywhere আৰু সেই গোটেই দৃশ্যটো আছিল চাৰিওফালে হেউজিয়া আৰু হেউজিয়া Rajbir had never seen so much greenery before ৰাজবীৰে ইয়াৰ আগতে কেতিয়াও ইমান হেউজি ধৰণৰ ইমান হেউজিয়া দেখা নাই
Then the soft green paddy field gave way to tea buses. তাৰপিছত ধুনীয়াকৈ কি কৰিছে soft green paddy fields বুলি কৈছে মানে হৈছে খুব ধুনীয়া সেউজীয়া পাতল সেউজীয়া কালাৰ যিটো খেতি পথাৰ সেই খেতি পথাৰখনে কি কৰিছে ৰাস্তা দিছে কিহত ৰাস্তা দিছে tea buses মানে হৈছে কি চাহৰ যিটো প্লান্ট বিলাক চাহৰ যিবিলাক পুলি চাহৰ যিবিলাক গছ থাকে এই বাসেস কৈছে গতিকে সেই জোপোহা গছ বিলাকক ৰাস্তা দিছে It was a magnificent view আৰু সেই দৃশ্যটো আছিল খুব মনোমোহা Against the backdrops of densely wooded hills a sea of tea buses stretched as far as the eye could see মানে কি সেই পাহাৰৰ পৰা তাৰমানে পাহাৰলৈকে ৰাস্তাৰ পৰা পাহাৰলৈকে এখন যেন চাহ বাগিচাৰ গোটেই সাগৰ হে চাহ বাগিচাখন ইমান বিস্তীৰ্ণ মানে পাহাৰলৈকে পুৰা বিস্তীৰ্ণ হৈ আছে গতিকে সেইটো চাবলৈ যেন এখন সাগৰৰ লগত তুলনা কৰিছে চকুৰে যিমান দূৰলৈ মনিব পাৰে সিমান দূৰলৈ চাহ বাগিচা আছে সেউজীয়া আৰু সেউজীয়া Dwarfing the teeny tea plants were tall sturdy set trees and amidst the orderly rows of buses busily moved doll-like figures. আৰু কি কৈছে ডৰফিং মানে ডৰ্ফ মানে হৈছে চাপৰ গতিকে চাপৰ সেই সৰু সৰু যিবিলাক চাহ গছ আছিলে সেই চাহ গছবিলাক ক'ত আছে এই ডাঙৰ ডাঙৰ tall sturdy গছ বুলি কৈছে না ডাঙৰ ওখ গছৰ তলে তলে আছে তোমালোকে চাহ বাগিচা দেখিছাই চাগে তাত কি হয় মাজে মাজে মানে ওখ গছ ডাঙৰ গছ ৰুই দিয়া হয় ন গতিকে সেই ডাঙৰ গছৰ তলে তলে ধুনীয়াকৈ মানে কি ৰ'ছ বুলি কৈছে হাৰি হাৰিকৈ সেই টি গছবিলাক চাহ গছবিলাক ৰুই দিয়া হৈছে In the distance was an ugly building with smoke billowing out of tall chimneys. আকৌ অকমান আঁতৰতে চাহবাগিচাৰ মাজত অকমান আঁতৰতে এটা কি আছে আগলি বিল্ডিং বুলি কৈছে মানে কি আগলি মানে এনে কুৎসিত হয় দেখাত বেয়া বুলি কিয় ক'লে বিল্ডিংটো কাৰণ কিয় গোটেইফালে যিহেতু মানে কি প্ৰাকৃতিক পৰিৱেশ সেউজীয়া আৰু সেউজীয়া কিন্তু তাৰে মাজত এটা বিল্ডিং মানে কি হৈছে আমাৰ প্ৰকৃতিৰ বিৰোধী হৈ যায় গতিকে সেই বিল্ডিংটোৰ পৰা কি ওলাইছে স্মক বিলোইং আউট অফ টল চিমনিজ সেই ওপৰৰ যিটো চিমনি থাকে চিমনি মানে নলী ধোঁৱা ওলা নলী গতিকে সেই নলীৰে সেই বিল্ডিংটোৰ নলীৰে মানে কি ধোঁৱা ওলাই আছে গতিকে সেই কাৰণে হেতু কি কৈছে তেও আগলি বুলি কৈছে নেক্সট প্যাৰাগ্ৰাফ Hey, a tea garden, Rasbir cried excitedly. গতিকে এখন চাহবাগিচা আহিছে চাহবাগিচাখন দেখাৰ লগে লগে ৰাজবীৰ মানে চিঞৰি উঠিছে cried excitedly মানে চিঞৰি উঠিছে excited চিঞৰি উঠিছে hey সেইখন চাহবাগিচা Pranjal who had born and brought up on a plantation did not share Rasbir's excitement মানে কি প্ৰাঞ্জলে যেহেতু অসমতে ডাঙৰ হৈছে আৰু তেওঁৰ দেউতাকে এখন চাহবাগিচা মেনেজাৰ হৈ গতিকে তেনেকুৱা এটা পৰিস্থিতি চাহবাগানৰ মাজত চাহবাগিচাৰ প্লান্টেশনৰ মাজত ডাঙৰ হৈছে জন্ম হৈছে গতিকে তো এক্সাইটেডমেন্ট দেখুৱা নাই মানে কোন এক্সাইটেড হোৱা নাই যিমান এক্সাইটেড ৰাজবীৰে হৈছে হিমান এক্সাইটেড প্ৰাঞ্জলে হোৱা নাই Oh, this is a tea counter now, he said. গতিকে হি কেৱল এটাই উত্তৰ দিছিলে যে কি এইখন ইয়াৰ পৰা এতিয়া কি চাহবাগিচাৰ দেখ চাহৰ বাগিচা এইখন so তেনেকৈ আৰু নেক্সট চাবা Assam has the largest concentration of plantation in the world. You will see enough gardens to last you a lifetime. তাৰপিছত কি বুলি কৈছে এখিনি কথা প্ৰাঞ্জলে কৈ আছে আৰু ৰাজবীৰক কৈছে যে এইখন এখন চাহবাগিচাৰ দে এতিয়া অসম কি হৈছে অসমত লাৰ্জেষ্ট কনসেন্ট্ৰেচন আছে চাহ বাগান মানে কি অসমত আমিতো জানোৱে যে অসমত চাহবাগিচা খুব বেছিকৈ আছে আৰু প্ৰায়ভাগ বেছিকৈ পাৰ্চেন্টেজ মানে আমাৰ চাহ উৎপন্ন হয় আমাৰ দেশত আমাৰ অসমৰ পৰা গতিকে তেওঁ কৈছে যে অসমত চাহবাগিচা বহুত খেতি আছে তুমি ইমান বাগান দেখা পাবা চাহবাগিচাৰ ইমান বাগান দেখা পাবা এতিয়া যে তুমি লাইফ টাইম মনত থাকিব লাষ্ট ইউ উইল লাইফ টাইম বুলি কৈছে জীৱন জোৰা মনত থাকিব তোমাৰ I have been reading as much as I could about tea ৰাজবীৰ said ৰাজবীৰে কৈছে যে মই চাহৰ বিষয়ে যিমান পাৰো সিমান পঢ়িছো বহুত পঢ়িছো মই No one really knows who discovered tea but there are many legends Actually কোনোৱে ক'ব নোৱাৰে যে চাহটো কেনেকৈ উৎপন্ন হ'ল বা কোনে আবিষ্কাৰ কৰিছে সেই কথাটো একচুয়ালি কোনো ক'ব নোৱাৰে এক্স্যাক্টলি কিন্তু তাত বহুত আখ্যান আছে লেজেন্ডছ আছে লেজেন্ড মানে আখ্যান যেটো মানে মানুহবিলাকে যে কয় এনেকুৱা তেনেকুৱা মানুহৰ মুখে মুখে প্ৰচলিত হৈ অহা আখ্যান What legends প্ৰশ্ন কৰিছে কোনে এটো কৈছে আমাৰ প্ৰাঞ্জলে সুধিছে যে কি লেজেন্ড কি আখ্যান আছে তাৰ পিছত আৰম্ভ কৰিছে ৰাজবীৰে Well there's the one about the Chinese emperor who always boiled water before drinking it Baru তেওঁ বাৰো বুলি আৰম্ভ কৰিছে যে এই সময়ত এটা কি আছিল চাইনিজ এম্পায়াৰ মানে হৈছে চাইনাৰ চীন দেশৰ এজন চীনা
এম্পেয়াৰ মানে হৈছে সম্ৰাট আছিলে তো কি কৰে সদায় যেতিয়া পানী খায় পানী খোৱাৰ আগত সদায় মানে উতলাই পানী খায় বইল বুলি কৈছে পানীখিনি উতলাই খায় one day a few leaves of the twigs burning under the pot fell into the water giving it a delicious flavor এদিনাখন কি হ'ল তেনেকৈ পানী উতলাই থাকোতে খাবলৈ পানী উতলাই থাকোতে ওপৰত থকা এজোপা গছৰ পৰা কেইটামান পাত সৰি পৰিছে কত সৰি পৰিছে তলত যেটো পানী উতলাই আছিল নহয় সেই পাত্ৰটোত পৰি গৈছে মানে তাৰ যেতিয়া পাতটো পৰি গল সেই পানীখিনি তাৰ মানে এটা ডেলিচিয়াস ফ্লেভাৰ ধুনিয়া এটা মানে সোৱাদযুক্ত হৈ উঠিল ধুনিয়া এটা সুগন্ধ উঠিল ইট ইজ সেড দে वर টি লিভস আৰু তেতিয়া কোৱা হৈছিল যে সেই পাতটোই আছিল কি পাত চাহপাত তেতিয়া মানে গম পালে সেই এম্পায়াৰৰ জনে আচ্ছা এই পাতটো যদি পানী দিয়া যায় মানে এটা ডেলিচিয়াস ফ্লেভাৰ আহে তো তেতিয়াৰ পৰা তেনেকৈ খোৱা আৰম্ভ হৈ গল তেনেকুৱা বুলি এটা আখ্যান আছে এইটো এটা আখ্যান টেল মি এনাদাৰ স্কপ প্ৰাঞ্জল গতিকে জানিবলৈ চেষ্টা কৰিছে প্ৰাঞ্জলে আনটো গতিকে টেল মি এনাদাৰ আৰু এটাটো কোৱাচোন আৰু এটা কি আছে তেওঁ কৈছিলে বহুতো লেজেন্ডছ আছে নহয় গতিকে আৰু কোৱাচোন আৰু এটা কোৱা তাৰ পিছত আৰম্ভ কৰিছে আকৌ ৰাজবীৰে উই হেভ এন ইণ্ডিয়ান লিজেণ্ড টু আমাৰ এটা ভাৰতীয় লিজেণ্ডো আছে ভাৰতীয় আখ্যান আছে সেইটো আছিল চাইনা গতিকে এইটো ভাৰতীয় আখ্যানো আছে Bodhidharma, an ancient Buddhist ascetic, cut off his eyelids because he felt sleepy during meditation. এটা Bodhidharma নামৰ এজন বুদ্ধিষ্ট এস্কেটিক আছিলে মানে বুদ্ধ ধৰ্মৰ এজন পূজাৰী আছিলে মংক আছিলে গতিকে সি এবাৰ কি কৰিছিল কাট অফ হিজ আইলেড যেটো চকুৰ পতা আছে নহয় আমাৰ চকুৰ পতাটো মানে কাটি পেলাইছিল কিয় বিকজ হি ফেল্ট স্লিপি ডিউৰিং মেডিটেশ্যন কাৰণ যেতিয়া তেওঁ মেডিটেশ্যন কৰি আছিলে তপস্যা কৰি আছিলে জপ কৰি আছিলে তেতিয়া তেওঁ মানে খুব টোপনি ধৰিছিলে তাৰপিছত কি হ'ল 10 tea plants grew out of the eyelids আৰু সেই eyelidsৰ পৰা মানে eyelidsটো জট পেলাই দিছে তো চকুৰ পতাখিনি কাটি কিনে জট পেলাই দিছে তাৰ পৰা মানে 10টা বলে গছৰ পুলি গাজি উঠিল আৰু সেই পুলিটো আছিল কি tea plants চাহগছ the leaves of these plants when put in hot water and drunk vanish sleep আৰু কি কৈছে কি কোৱা হয় যে সেই পাতটো সেই 10ডাল পুলি যে গছ গাজিছে সেই তাৰ সেই পুলিৰ যদি পাতটো পানীত যদি উতলাই বইল কৰি কিনে খোৱা যায় পানীত দি কিনে খোৱা যায় তেতিয়া হলে বলে সেই পানীখিনি খোৱাৰ পিছত টোপনি আতৰ হয় তেনেকুৱা বলে এটা কি আছে লেজেন্ড আছে গতিকে এইটো হৈছে ভাৰতীয় আৰু এটা আছে চাইনাৰ গতিকে প্ৰশ্ন সুধিব পাৰে যে ভাৰতীয় লেজেন্ড আৰু চাইনাৰ লেজেন্ড গতিকে তোমালোকে দুয়োটাও মনত ৰাখিবা Tea was first drunk in China ৰাজবীৰ এডেড ৰাজবীৰে কৈছে যে আসলতে চাহটো প্ৰথমতে খোৱা হৈছিল চাইনাত চীন দেশত as far back as 2700 BC in fact words such as tea chai and chini are Chinese কি বুলি কৈছে যে 2700 বছৰ আগৰ পৰা এনেকুৱা মানে চলি আছে চাইনাত চাহ খোৱা প্ৰথাটো আৰু কি ইনফেক্ট words যেটো শব্দ আছে টি শব্দটো আমাৰ টি শব্দৰ যেটো হিন্দী শব্দ আমাৰ chai and chini বুলি কয় chini মানে জানা chini গতিকে are from Chinese এই শব্দ দুটাও কৰ পৰা আহিছে চাইনিজৰ পৰা আহিছে চীনৰ পৰা আহিছে Tea came to Europe only in the 16th century and was drunk more a medicine than a beverage কি বুলি কৈছে কিন্তু প্ৰথমতে চাইনাত উৎপন্ন হৈছিল বুলি কৈছে চাইনাত খোৱা হৈছিল চাহটো কিন্তু ইউৰোপত তাৰ পিছত ইউৰোপত আহিলে ইউৰোপত কেতিয়া আহিছিল 16th century 16 শতিকাতহে আহিছিল ইউৰোপত বহুত পাছত গতিকে কিন্তু আহিছিল যদিও সেই বস্তুটো মানে চাহটো খোৱা হৈছিল কেৱল মেডিসিন হিচাপে বেভাৰেজ হিচাপে নহয় বেভাৰেজ মানে কি যেটো আমি কেৱল সোৱাদ লবলৈ নতুবা মনৰ যেটো এটা মন ভাল লগাবলৈ খোৱা বস্তুটো বেভাৰেজ বুলি কয় কিন্তু বেভাৰেজ হিচাপে খোৱা নগৈছিল তেতিয়া কি মেডিসিন হিচাপে লোৱা হৈছিল তাৰপিছত নেক্সট পেৰাগ্ৰাফ চাবা দা ট্ৰেইন ক্লেটাৰ্ড ইনটু মৰিয়নি জাংচন গতিকে ট্ৰেইনখন মৰিয়নি জাংচন আহি পালে অসম আহি পালে মৰিয়নি জাংচন দা বয়জ কালেক্টেড দেয়াৰ লাগেজ এণ্ড পুশ্ড দেয়াৰ ৱে টু দা ক্ৰাউডেড প্লেটফৰ্ম গতিকে সিহঁতৰ যিবিলাক লাগেজ আছিল মানে বেগ বিলাক আছিল যিবিলাক টপলা লৈ আহিছিল সেই টপলা বিলাক তেওঁলোকে কালেক্ট কৰি কিনে কি কৰিল ট্ৰেইনৰ পৰা নামি আহিল আৰু যেটো ভিৰৰ মাজৰ প্লেটফৰ্ম ভিৰৰ মাজেৰে সিহঁতে নিজৰ ৰাস্তা ললে প্ৰাঞ্জল's parents were waiting for them আৰু প্ৰাঞ্জলৰ যেটো পেৰেন্টস আছিল মাক দেউতাক আছিল সিহঁতে তেওঁলোকৰ কাৰণে ৰখি আছিল ওয়েট কৰি আছিল soon they were driving towards ঢেকিয়াবাৰী the tea garden managed by প্ৰাঞ্জল's father তাৰ পাছতে সিহঁতে কি কৰিলে ঘৰলৈ যাব এতিয়া গতিকে ঢেকিয়াবাৰী চাহ বাগিচাৰ মাজে মাজে সিহঁতে ঢেকিয়াবাৰী চাহ বাগিচাৰ পিনে সিহঁতে গল একচুয়ালি ইয়াতে কৈছে ঢেকিয়াবাৰী চাহ বাগিচাৰ যেটো মেনেজাৰ আছিল প্ৰাঞ্জলৰ দেউতাক প্ৰথমতে কৈছিল নহয় প্ৰাঞ্জলৰ দেউতাক এজন আপাৰ আছামৰ চাহ বাগিচা এখনৰ মেনেজাৰ আছিল গতিকে ইয়াতে উল্লেখ কৰিছে যে ঢেকিয়াবাৰী চাহ বাগিচাৰ মেনেজাৰ আছিল গতিকে এইটো মনত ৰাখিবা প্ৰশ্ন আহিব পাৰে A hour later the car veered sharply off the main road গতিকে 1 ঘণ্টামান পাছত হিহঁতৰ যেটো গাড়ী আছিল হিহঁতে উঠি অহা গাড়ীখন গতিকে সেই গাড়ীখন কি কৰিলে ভিয়েট মানে হৈছে দিক খলনি কৰিলে কোন পিনে যে এটা
মেইন ৰোডৰ পৰা মানে দিশ সলনি কৰিলে দে ক্ৰছড এ কেটেল ব্ৰিজ এণ্ড এণ্টাৰ ঢেকীয়াবাৰী টি এষ্টেট সিহঁতে এখন সৰু দলং পাৰ কৰিলে তাৰপিছত যিজন ঢেকীয়াবাৰী চাহ বাগিচা আছে ঢেকীয়াবাৰী চাহ বাগিচাত এণ্টাৰ কৰিলে সোমালে On the both sides of the gravel road were acre upon acre of tea buses, all neatly planted to the same height. Groups of tea pluckers with bamboo baskets on their backs, wearing plastic aprons, were plucking the newly sprouted leaves. গতিকে এইটো খুব ধুনীয়া মনোমোহা এক দৃশ্যৰ কথা কৈছে যে সেই ৰাস্তাটো আছিলে গ্ৰেভেল ৰড মানে হৈছে শিলৰ ৰাস্তা যেটো আমাৰ নৰমালি গাঁৱত থাকে শিলৰ ৰাস্তা গতিকে শিলৰ ৰাস্তা আছিল আৰু সেই শিলৰ ৰাস্তাৰ দুয়ো পিনে একৰ আপন একৰ মানে বিঘাই প্ৰতি বিঘা কি আছে টি বাসেছ চাহ বাগিচা আছে অল নিটলি প্লান্ট টু দ্য সেম হাইট আৰু গোটেইবিলাক চাহ বাগিচা ধুনীয়াকৈ কি এটা সমান উচ্চতাত দেখিছাই নহয় চাহ বাগিচা গতিকে এটা সমান উচ্চতাত কি কৰা হয় প্লান্ট মানে হৈছে কলম দিয়া কথা কৈছে কলম দিয়া হয় আৰু কি কৰিছে তাত গ্ৰুপছ অফ টি প্লাকাৰ্ছ যিবিলাক চাহ চিঙা গ্ৰুপছ আছিলে চাহপাত চিঙা মানুহৰ যিটো গ্ৰুপছ আছিলে সেইবিলাকে উইথ বেম্বো বাস্কেটছ অন দেয়াৰ বেগছ পিঠিত যিবিলাক বাঁহৰ বাস্কেট লয় সেই বাঁহৰ বাস্কেটটো লৈছে ৱেৰিং প্লাষ্টিক এপ্ৰনছ আৰু যেটো আমাৰ পাকঘৰত ব্যৱহাৰ কৰে নহয় ৰান্ধনীবিলাকে এখন ঢিলা কাপোৰ আগত লেতেৰা নহবৰ কাৰণে কিবা নহবৰ কাৰণে তেনেকুৱা এখন প্লাষ্টিক এপ্ৰনছ পিন্ধি লৈছে সেই টি প্লাকাৰ্ছ বিলাকে ওয়াৰ প্লাকিং দেয়াৰ নিউলি স্প্ৰাউটেড লিভছ আৰু সিহঁতে কি কৰিছে নতুন কলা যিকেইটা কলি আছে চাহ গছৰ যিটো কলি আছে সেই কলিবিলাক ছিঙি গৈ আছে গতিকে খুব ধুনীয়া এটা দৃশ্য Pranjal's father slowed down to allow a tractor pulling a trailer load of tea leaves to pass. তাৰপিছত প্ৰাঞ্জলৰ দেউতাকে গাড়ীখন স্লো কৰি দিছে আগু ধুনীয়াকৈ সাইড দি দিছে কাক সাইড দিছে এখন ট্ৰেক্টৰক যিখন ট্ৰেক্টৰে একেবাৰে মানে টি লিভছ বুলি কৈছে চাহপাত ভৰ্তি কৰি মানে কি লৈ যাব এতিয়া তোমালোকে দেখাই নহয় সেই চাহ চিঙাবিলাকৰ যিখিনি গোটেই চাহ থাকে ট্ৰেক্টৰে লৈ যায় কত কলঘৰলৈ লৈ যায় ইন্ডাষ্ট্ৰিলৈ গতিকে হেইটো তেনেকুৱা এখন ট্ৰেক্টৰক ৰাস্তা সাইড দিবলৈ প্ৰাঞ্জলৰ দেউতাকে গাড়ীখন স্লো কৰি দিছে This is the second flash of sprouting period is not it Mr. Barua Rasbir asked Rasbire সুধিছে প্ৰাঞ্জলৰ দেউতাক Mr. Barua বুলি কৈছে Mr. Barua এইটো সেকেন্ড ফ্লাছ মানে হৈছে দ্বিতীয় যেটো কলি বছৰটো চাৰিবাৰ হলে আমাৰ চাহ বাগিচাৰ যেটো কলি গটিকে এইটো সেকেন্ড ফ্লাছ হয় ন তেনেকৈ বুলি সুধিছে গটিকে It lasts from May to July and yields the best tea. তা ৰাজবে আকৌ কৈছে যে এইটো মেৰ পৰা জুলাইলৈকে থাকে নো এইটো চাহ কি হয় বেষ্ট চাহ হয় খুব ভাল চাহ মানে মেৰ পৰা জুলাইলৈকে যেটো কলি ওলাই এই কলিটো বলে চাহৰ ভিতৰত আটাতকৈ বেছি ভাল হয় You seem to have done your homeworks before coming Pranjal's father said to surprise তাৰপিছত প্ৰাঞ্জলৰ দেউতাকে খুব সাৰপ্ৰাইজ কৰি কেনে কৈছে আচ্ছা গতিকে কি কৈছে You seem to have done your homework before coming তুমি আহাৰ আগতে নিশ্চয় তোমাৰ হোমৱৰ্কখিনি কৰি আহিছা ন তেনেকৈ বুলি সাৰপ্ৰাইজ কৰি কেনে কৈছে Yes Mr. Barua Rasbir admitted ৰাজবিৰে কৈছে হয় Mr. Barua মই কৰি আহিছো but I hope to learn much more while I am here কিন্তু মই ইয়াত থকা সময়খিনিত বহুত বস্তু শিকিব বিচাৰো বহুত বস্তু চাব বিচাৰো গতিকে তেনেকৈ কৈ এই গল্পটো সামৰণি মাৰিছে গতিকে এইখিনি আছে আমাৰ গল্পটো আশা কৰো তোমালোকে ধুনীয়াকৈ বুজি পাইছা আৰু কিবা যদি প্ৰবলেম হয় কমেন্ট বক্সত জনাবা আৰু যদি ভিডিওটো ভাল লাগে তেতিয়াহলে লাইক কৰিবা কমেন্ট কৰিবা শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ